এই মুহূর্তত দর্শকক দিবলৈছো এক গুরুত্বপূর্ণ খবর। তিনিচুকীয়া জিলা বালিজান গাঁৱত ভয়ঙ্কর ঘটনা। বৰজনাকৰ আক্ৰমণত মৃত্যু হল ভাই বোৱাৰী। প্ৰাপ্ত তথ্য অনুসৰি বৰজনাক আদিত্য চেতিয়াৰ আক্ৰমণত হেৱালী চেতিয়া নামৰ 25 বছৰীয়া মহিলাগৰাকীৰ মৃত্যু হয়। ঘৰুৱা সৰু বাঘ বিতণ্ডাৰ পিছতে বৰজনাক আদিত্য চেতিয়াই লোহাৰ ৰোদজাতীয় সামগ্ৰীয়ে ভাই বোৱাৰীক হেৱালী চেতিয়াক মূৰত প্ৰচণ্ড জোৰত প্ৰহাৰ কৰে। ফলত মৃত মহিলাগৰাকী মাটিত বাগৰি পৰে আৰু মূৰৰ পৰা ৰক্তক্ষৰণ হ'বলৈ আৰম্ভ কৰে। তাৰ পিছতে মহিলাগৰাকীৰ স্বামী সৰুকণ চেতিয়া আৰু তেওঁলোকৰ কণমানি ছোৱালীজনী বাহিৰলৈ ওলাই আহি সমগ্ৰ ঘটনা পৰিলক্ষিত কৰে আৰু মহিলাগৰাকীক ততাতৈয়াকৈ চিকিৎসালয়ত আহি ভৰ্তি কৰে, যদিও মহিলাগৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰে। অন্যহাতে ঘটনা সংঘটিত কৰাৰ পিছতে বৰজনাক আদিত্য চেতিয়াই ঘটনাস্থলীৰ পৰা পলায়ন কৰে। বৰ্তমান পৰ্যন্ত আৰক্ষীয়ে ঘটনাৰ প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে, যদিও হত্যাকাৰী আদিত্য চেতিয়া বৰ্তমানেও পলাতক অৱস্থাত আছে বুলি জানিব পৰা গৈছে। টামগে মাৰিলে মই স্কুলত ল'ৰাৰ ঘৰলৈ যাবলৈ, মাৰ ঘৰলৈ যাবলৈ স্কুটিখন মানুহে ক'লে ধুই দে। মই স্কুটিখন ধুই আছিলোঁ। ধুই থকা অৱস্থাত মানুহজনী ঘৰলৈ, ঘৰতে কি লাগিলে জানো, তোকে মোতকৈ ডাঙৰ আছিলে, লোহাৰ লৰোতে মৰোতে মাৰি দিলে লোহা এডোখৰ দীঘল। আপুনি দাদাৰ নাম কি? আদিত্য, সেইটো নেব দেই। আদিত্য কি লিখা চেতিয়া? আদিত্য চেতিয়া। আপোনাৰ আপোনাৰ মিছেছৰ নাম? হেৱালী চেতিয়া। মই একো গমেই নাপোৱা এতিয়ালৈকে, মাৰিছে মাথাত মাৰিছে। আপোনাৰ সন্তান কেইটা? মোৰ ছোৱালী এতিয়া 7 বছৰ চলি আছে, ছোৱালী দে ঘৰতে আছে, কাৰ লগত আছে মই গমেই নাপাওঁ। মোৰ কটন মোৰ একোৱে নাই, মানুহজনী বহুত মৰম কৰিছিলোঁ, নাই একোৱে নাই মোৰ, ইমান মৰম কৰিছিলোঁ মানুহজনী, মই আজিলৈ একো এটা কৈ পোৱা নাছিলোঁ। মই ঘৰলৈ যাম লগত দুইটা, একো নকলে বুলি যাম নকলে, কি কৰে মই স্কুলত ধুই আছিলোঁ। সি কমানজনীয়ে ক'লে যে ঘৰলৈ যাম আজি, মই ঠিক আছে যাম আকৌ, হেৰি কিমান দেৰি যাবি, মই কৈ পিছবিলাকে যাম আকৌ, সেনে ক'লে হ'ব কোৱা নহ'লে পিছবিলাকে যিকে যাম, বতৰ ঠাণ্ডা কৰিব, সেনে ক'লে কি লাগিলে কি নালাগিলে যাম। তাত মানুহজনী লোহাৰ লগতে মাৰিলে, মই কমেই নাপালোঁ কেতিয়া কি মাৰিলে, যে তাপকৈ পৰি টাছ কৰিলে তেওঁ ওলাই আহিলোঁ ভিতৰৰ পৰা, ওলাই নিয়ে মই মাৰি দিওঁ পৰিছে, তেতিয়া মই কেকাটো চিঞৰিছোঁ, মই ঘৰৰ মানুহ দাই চবকে, তেতিয়াই চব ওলাই আহিছে। ক'ত ক'ত যাব, গাঁৱৰ মানুহে ধৰিব তাক, ক'ত যাব, এই মোক বৰ ভাল পায় ন, মোৰ মানুহজনী বৰ ভাল পাইছিলোঁ মই, মই এনেকুৱা বুলি মই ভবাই নাছিলোঁ, ইমান ভাল পাইছিলোঁ মানুহজনী মই। আহিছোঁ আমি পানী তোলা গেটত পাং নেপাং যে অ'টোখনত লৈ আনিছে, সিহঁতি দুগৰাকী মানুহে বৰজনাকে মাৰিলে, দুবাৰ মাৰিছে দিছে মাথাত পেলাই লৈ কি কাৰণে হ'ব পাৰে সিহঁতি জানিব, সেইকাৰণে বৰজনাৰ নাম কি? আদিত্য। আদিত্য কি লিখে? বগৈ লিখে। আপোনাৰ ছোৱালী নাম? ছোৱালী নাম হেৱালী, হেৱালী আমাৰ চেতিয়া লিখে না, চেতিয়া লিখে আছে। আপোনাৰ ছোৱালী হয়? আপোনালোকৰ ছোৱালীৰ নাম কি? আপোনালোকৰ হেৱালী বৰা, ইয়াত চেতিয়া লিখে।